মধ্যপ্ৰদেশত মধ্যযুগীয় বৰ্বৰতা দুগৰাকী মহিলাক জীৱন্তে সমাধিস্থ কৰাৰ চেষ্টা গাঁতত পুতি পেলোৱাৰ পূৰ্বে কোনোমতে স্থানীয় লোকে উদ্ধাৰ কৰিলে মহিলা দুগৰাকীক মধ্যপ্ৰদেশৰ ৰেৱা জিলাৰ ঘটনাই জোকাৰিছে সমগ্ৰ দেশ পথ নিৰ্মাণৰ বাবে ভূমি অধিগ্ৰহণত বাধা দিয়াৰ বাবে মমতা পাণ্ডে আৰু আশা পাণ্ডে নামৰ মহিলা দুগৰাকীৰ এই দশা কৰিলে একাংশ ঠিকাদাৰৰ লগতে লোকেল গুণ্ডাই স্থানীয় গুণ্ডাৰ নিৰ্দেশত খান্দি থোৱা গাঁতত মহিলা দুগৰাকীক সুমুৱাই ডাম্পাৰেৰে মাটি জাপি হত্যাৰ চেষ্টা চলাইছিল ডাম্পাৰৰ চালকে সৌভাগ্যক্ৰমে প্ৰাণবাৰী ওলাই যোৱাৰ পূৰ্বেই মহিলা দুগৰাকীক উদ্ধাৰ কৰিলে একাংশ স্থানীয় লোকে কিন্তু তেতিয়ালৈ এগৰাকী মহিলা অচেতন হোৱাৰ লগতে গুৰুতৰভাৱে অসুস্থ হৈ পৰিছিল আনগৰাকী মহিলা গংগাভৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ পাছত সম্প্ৰতি সুস্থ হৈ উঠিছে মহিলা দুগৰাকী सड़क बनाने को लेकर उनके बीच में विवाद हो रहा था और जिसमें दो महिलाएं हैं आशा पांडे और ममता पांडे उनके ऊपर डंपर से मुरम गिरी है जिसमें वो दब गई थी। पुलिस ने डंपर को जब्त कर लिया है और एक जो आरोपी है विपिन पांडे उसको हिरासत में लिया है। दो अन्य आरोपी हैं जिनकी तलाश की जा रही है। ভুক্তভোগী মহিলা দুগৰাকীয়ে মংগাৱা থানাত এজাহাৰ দাখিল কৰাৰ পূৰ্বে দেশজুৰি ভাইৰেল হৈছে ৰেৱা জিলাৰ সেই শিহৰণকাৰী দৃশ্য যাক লৈ ইতিমধ্যেই সৰব হৈছে মধ্যপ্ৰদেশৰ বিৰোধী পক্ষ। ৰাজ্যখনত দলিত আৰু আদিবাসী মহিলাৰ ওপৰত ধাৰাবাহিক আক্ৰমণৰ অভিযোগ কংগ্ৰেছ নেতা অৰুণ যাদৱৰ। যি ডাম্পাৰ হয় চুকি বৰষাত কা ছিজন হয় উছকা টায়াৰ ৱাহাঁ পে ফাঁচ গিয়া থা তো ইয়ে থা কি ৱাহাঁ পৰ মোৰম আনলোড কৰ দি যায়। আব আজ কি ডেট মে জো ইয়ে ডাম্পাৰ হয় হাইড্ৰলিক পাৱাৰ কে চলতে চলতা হয় तो उसने जो है जब तक मैं एक्सीलेटर दबाया ड्राइवर ने तब तक मैं इधर तीन चार टाली आधी टाली मतलब एक तरह से तीन चार मतलब आधा हाईवा डंपर वहां पर जो मुरम है बाहर निकल आई। ইতিমধ্যে তিনিটা অভিযুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মূল অভিযুক্ত বিপিন পাণ্ডেক। বিপৰীতে এতিয়াও পলাতক হৈ আছে গৌকৰণ প্ৰসাদ পাণ্ডেৰ লগতে দুগৰাকী মহিলাক জীৱন্তে সমাধিস্থ কৰাৰ অভিহন্তি ৰচা ডাম্পাৰ চালক প্ৰদীপ কল। দুগৰাকী মহিলাক এনেদৰে জীৱন্তে সমাধিস্থ কৰাৰ চেষ্টা চলোৱা দৃশ্যই দেশজুৰি সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।